চেপা উত্তেজনা ড্রাগস পেডলার খাইরুল ইসলাম নিহতক লৈ সৃষ্টি হৈছে উত্তেজনা নিহত খাইরুলৰ পৰিয়ালে আৰক্ষীৰ বিৰুদ্ধে উজাৰিছে ক্ষোভ আৰক্ষীৰ বিৰুদ্ধে উত্থাপন কৰিছে কেবাটাও অভিযোগ একাংশ অপ্ৰীতিকৰ পৰিস্থিতি ঘোষণা কৰাৰ সন্দেহ কৰিছে আৰক্ষীয়ে আৰক্ষী থানাত মোতায়েন আৰক্ষী অৰ্ধসামৰিক বাহিনী আৰু শেহতীয়া পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি লোৱা হৈছে এই সিদ্ধান্ত আমি তেতিয়া এই ঘৰত বহিছো মাছ মাৰি পেলাই বহাতে পুলিচ আহিলে আহি পেলাই চাইছে আমি বহি আছো তেনেকৈ আহি পেলাই কৈছে কোনটো খাইৰুল তেতিয়া দুজন পুলিচে কৈছে এইখন খাইৰুল হয় তেনেকৈ উঠাই পেলাই তাক উঠালে দুজন পুলিচে টানি পেলাই এনেকুৱা চিধা কৰি দিলে চিধা কৰাৰ পৰা অ' চি ছাৰে কৈছে কোনখন খাইৰুল কয় এইখন খাইৰুল কওঁতে কয় তাক গুলি কৰিম গুলি কওঁতে ওলাই পেলাই তাক গুলি কৰি দিলে ছাৰ আমাৰ সন্মুখত ঘৰৰ ভিতৰত খাইৰুলক গুলি কৰি দিলে খাইৰুলক দুটা হাতেৰে দুটা আৰক্ষী ধৰিছে ধৰি পেলাই মানে কৈছে যে খাইৰুল তই লৰচন নকৰিবি তোক গুলি কৰি দিম তেনেকুৱা কৈ পেলাই মানে আপোনাৰ এই নাভিৰ তলত গুলি কৰি দিলে নাভিৰ তলত হে খাটোৱাল টনাৰ খাটোৱাল টনাৰ আৰক্ষী আছিল ড্ৰাগছৰ ব্যৱহাৰী নহয় ছাৰ তাৰ ৰাইজে বহুত ৰাইজ গোট খাই আছে বহুত ৰাইজক সোধক আপোনালোকে যদি যে কোনোবাই কয় যে খাইৰুল ড্ৰাগছৰ লগত জড়িত আছে আমাৰ কোনো আপত্তি নাই খাইৰুল মানে ইয়াৰ পৰা উঠাই লৈ চোঁচৰাই গুলি কৰি ঘৰত এটা গুলি কৰিছে ঘৰৰ ভিতৰত গুলি কৰিছে নাভিৰ তলত গুলি কৰি পেলাই পিছত আপোনাৰ ইয়াৰ পৰা চোঁচৰাই নি পেলাই গাড়ীত উঠাই পেলাই নি পেলাই আৰু ভৰিত এটা কৰিছে না ঘৰত মৰা নাই গাড়ীত উঠোৱাৰ পিছত থানাত নিয়াৰ পিছত মৰিছে এইটোতো আমাৰ ন্যায় একদম উপযুক্ত ন্যায় বিচাৰ লাগে আৰে ইমান সৰু সৰু ল'ৰা ছোৱালী থৈ এটা তাৰ বাপেক নাই এতিয়া ল'ৰা ছোৱালী কি অৱস্থা হ'ব দুই এটা স্কুলত পঢ়ি আছে মাদ্ৰাছাতো পঢ়ি আছে সিহঁতৰ কি হাল হ'ব এতিয়া পৰিয়ালটো একদম ধ্বংসৰ পতন হৈ গ'ল মহানগৰ পুৱাই হাল্লাবল কাৰ্যসূচী পুৱাই ৰেলপথ অৱৰোধ কাৰ্যসূচী চন্দ্ৰপুৰৰ ৰাইজ চন্দ্ৰপুৰত স্থাপন কৰিব বিচৰা ডাম্পিং গ্ৰাউণ্ডৰ বিৰুদ্ধে প্ৰতিবাদ কৰে ৰাইজে ডাম্পিং গ্ৰাউণ্ড বিৰোধী মঞ্চ চন্দ্ৰপুৰৰ উদ্যোগত এই ৰেলপথ অৱৰোধ কাৰ্যসূচী অৱৰোধকাৰীক ৰেলপথৰ পৰা বলপূৰ্বকভাৱে আঁতৰাই দিয়া আৰক্ষীয়ে বিগত প্ৰায় 43 দিন ধৰি চন্দ্ৰপুৰবাসীয়ে পৌৰ নিগমে চন্দ্ৰপুৰত স্থাপন কৰিব বিচৰা ডাম্পিং গ্ৰাউণ্ডৰ বিৰুদ্ধে ধাৰাবাহিকভাৱে অব্যাহত ৰাখিছিল প্ৰতিবাদ গণতান্ত্ৰিক প্ৰতিবাদত গুৰুত্ব প্ৰদান নকৰাত এনেদৰে ৰেলপথ অৱৰোধৰ দৰে চৰম কাৰ্যসূচী ৰূপায়ণ কৰিবলগীয়া হৈছে চন্দ্ৰপুৰৰ ৰাইজে আমি ৰেল অৱৰোধৰ কাৰণে আহিছিলোঁ চন্দ্ৰপুৰত যি ডাম্পিং গ্ৰাউণ্ড স্থাপন কৰাৰ কাৰণে বা ৱেষ্ট মেনেজমেণ্ট প্ৰকল্প ইয়াতে স্থাপন কৰাৰ কাৰণে যিটো সিদ্ধান্ত লৈছে অসম চৰকাৰে পৌৰ নিগমে এটিজিচিয়েলৰ মাটিত সেই কথাটো আমি চন্দ্ৰপুৰবাসীয়ে প্ৰতিবাদ কৰিছোঁ চন্দ্ৰপুৰ এটা পবিত্ৰ জেগা চন্দ্ৰপুৰ এটা ঐতিহাসিক হিচাপে সমৃদ্ধ জেগা বুৰঞ্জী প্ৰসিদ্ধ এটা অঞ্চল আৰু ইয়াতে জৈৱ বৈচিত্ৰৰে ভৰপূৰ এটা অঞ্চল ইয়াতে ওচৰতে আছে আমচং অভয়াৰণ্য আৰু ওচৰতে আছে আমাৰ পবিত্ৰ অভয়াৰণ্য আৰু দিগৰু কলং আৰু তাৰপিছতে আমাৰ ব্ৰহ্মপুত্ৰ ত্ৰিসংগমস্থলী এই ত্ৰিসংগমস্থলী পবিত্ৰ স্থান অসমৰ বাবে বুৰঞ্জীৰ বাবে জৈৱ বৈচিত্ৰৰ বাবে ইয়াতে শুদ্ধ অক্সিজেন উৎপন্ন হয় গোটেই অসমবাসীয়ে এই অক্সিজেন সেৱন কৰে কিন্তু এই জেগাটো যদি আমাৰ ইয়াতে দূষিত কৰিব আহে আমি কেতিয়াও মানি নলওঁ এটা পথৰ বাবে বছৰ বছৰ ধৰি দুৰ্ভোগ ভুগিব লগা হৈছে 11খনকৈ গাঁৱৰ ৰাইজে পথৰ দুৰৱস্থাৰ বাবে জৰুৰীকালীনভাৱে সেৱাৰ পৰা বঞ্চিত হৈছে অঞ্চলটোৰ ৰাইজ 52নং দিছপুৰ সমষ্টিৰ সোণাপুৰ ৰাজচক্ৰ অন্তৰ্গত নৰ্টাপ মাৰকাং সংযোগী পথৰ দুৰৱস্থাৰ বাবে নৰক যন্ত্ৰণা ভুগি আহিছে ৰাইজে এই সন্দৰ্ভত মৌচম বৈশ্যৰ বিশেষ প্ৰতিবেদন 52নং দিছপুৰ সমষ্টিৰ সোণাপুৰ ৰাজচক্ৰৰ অন্তৰ্গত বান্দৰগুকে ধৰি 11খন জনজাতীয় গাঁৱক সংযোগ কৰা একমাত্ৰ পথৰ বিধ্বস্ত ৰূপ এই বিধ্বস্ত ৰূপৰ বাবে যথেষ্ট সমস্যাৰ সন্মুখীন হৈছে ইয়াৰ যি 11খন ৰাজহ গাঁৱত বাস কৰা বাসিন্দাসকলে আমি স্থানীয় ৰাজহ গাঁৱৰ বাসিন্দাৰ পৰা মন্তব্য ল'বলৈ চেষ্টা কৰিম আপুনি কোন গাঁৱৰ বাসিন্দা দাদা পিঠাগুক গাঁৱৰ পিঠাগুক গাঁৱলৈকে এই যি পথ যি সংযোগ হৈছে সোণাপুৰৰ পৰা এই পথৰ সম্পৰ্কত কি ক'ব এই পথৰ সম্পৰ্কতো আমি যোৱা যিটো সোণোৱাল চৰকাৰৰ দিনতে অতুল বৰা ডাঙৰীয়াই এতিয়া কাৰ্যকালত যোৱা কাৰ্যকালত তেতিয়া মই নিজে যাই পেলাই মই খাচা খাচা মাৰিছোঁ তেতিয়া হ'ব বুলি কৈ থাকে কিন্তু সেই কাৰ্যকালটো গুচি গ'ল আৰু এতিয়া নতুন কাৰ্যকাল হৈ গ'ল এতিয়া এই কাৰ্যকালত হয় কৰেনে নকৰে নাজানো কিন্তু মই বিশ্বাস কৰিব যে মই বিশ্বাস কৰা নাই কিন্তু এই ৰাস্তাই মানে আমি তাৰমানে এই 11খন গাঁও তাৰমানে প্ৰাণকেন্দ্ৰ হ'ল সোণাপুৰ সোণাপুৰ নহ'লে আমি চলিব নোৱাৰোঁ গতিকে মেডিকেলো আছে তাতে বজাৰো ইয়াতে আছে অফিচিয়েলি ইয়াতে চব সোণাপুৰ কিন্তু